কালি অনুষ্ঠিত হ'ব অসমৰ তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোট গ্ৰহণ 15খন ৰাজ্যৰ 116টা সমষ্টিত হ'ব ভোট গ্ৰহণ অন্তিম পৰ্যায়ত অসমৰ 4টা সমষ্টিত হ'ব ভোট গ্ৰহণ ধুবুৰী কোকৰাঝাৰ বৰপেটাৰ লগতে সন্মানীয় গুৱাহাটী লোকসভা সমষ্টিত হ'ব ভোট গ্ৰহণ অসমৰ 4 সমষ্টিত 15,52,554 ভোটাৰে ভাগ্য নিৰ্ণয় কৰিব 54জন প্ৰাৰ্থী গুৱাহাটী সংসদীয় সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব 17জন প্ৰাৰ্থী ধুবুৰীত নিৰ্বাচনী যুঁজত নামিছে 15জন প্ৰাৰ্থী বৰপেটা সমষ্টিত 13জন আৰু কোকৰাঝাৰ সমষ্টিত 9জন প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব ইতিমধ্যে নিৰ্বাচনৰ বাবে সাজু হৈছে সংশ্লিষ্ট জিলাৰ আৰক্ষী প্ৰশাসন আজি ভোট গ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হ'ব প্ৰিজাইডিং পলিং বিষয়াসহ নিৰাপত্তাৰক্ষী অসমৰ 4 সমষ্টিৰ দুৰ্গম অঞ্চল তথা চৰ অঞ্চলৰ ভোটগ্ৰহণ কেন্দ্ৰলৈ দেওবাৰে ৰাওনা হৈছে প্ৰিজাইডিং পলিং বিষয়াসকল অসমৰ উপৰিও ত্ৰিপুৰাত এখন বিহাৰত 5 ছত্তীশগড়ত 7 দাদৰা আৰু নগৰ হাভেলীত এটা দমন আৰু দিউত এটা সমষ্টিত হ'ব ভোটগ্ৰহণ ইয়াৰ উপৰি গোৱা 2 গুজৰাটত 26 জম্মু কাশ্মীৰত এটা কৰ্ণাটক 14 কেৰালা 20 মহাৰাষ্ট্ৰ 14 উৰিষ্যা 6 উত্তৰ প্ৰদেশ 10 আৰু পশ্চিমবংগ 5টা সমষ্টিত হ'ব ভোটগ্ৰহণ আৰু আমাক সন্মানীয় গুৱাহাটী লোকসভা সমষ্টিৰ সন্দৰ্ভত সবিশেষ জনাব আমাৰ সাংবাদিক প্ৰজিত শইকীয়া কাইলৈ অসমত অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু গুৱাহাটী লোকসভা সমষ্টিৰ বাবে যি 10টা বিধানসভা সমষ্টি আছে তাৰে 4টা সমষ্টিৰ বাবে যিসমূহ নথি পত্ৰ যিসমূহ ভোটিং মেটেৰিয়েল যিসমূহ বেলট বাকচ বা অন্যান্য যিসমূহ সামগ্ৰী লাগে সেই সামগ্ৰীসমূহ আমিনগাঁও উপায়ুক্তৰ জিলা উপায়ুক্তৰ কাৰ্যালয়সমূহত বিতৰণ কৰি থকা হৈছে আমি দেখুৱাইছোঁ যে বৰ্তমান পুৱাৰ ভাগৰ পৰা আমি দেখুৱাইছোঁ যে যথেষ্ট ভিৰ পৰিলক্ষিত হৈছে আৰু যিসকল পলিং বিষয়াসকল আছে যিসকল প্ৰেচাইডিং অফিচাৰসকল আছে যিসকল মাইক্ৰ' অবজাৰ্ভাৰসকল আছে তেওঁলোকে বেলট বাকচ বা আদি কৰি ই ভি এম মেচিন পি ভি এ টি সকলো ভি পি এ টি সকলো মেচিন তেওঁলোকে এনেদৰে লাভ কৰিছে আৰু তেওঁলোকৰ যি গন্তব্যস্থল আছে যিসমূহ ভোটিং কেন্দ্ৰ আছে সেই ভোটিং কেন্দ্ৰসমূহলৈ তেওঁলোক প্ৰায় সকলো লোক তেওঁলোক ৰাওনা হৈছে আমি তেওঁলোকৰ লগত আমি কথা পাতিম যে তেওঁলোক ক'ৰ পৰা আহিছে আপোনালোকে ল'লে সকলো বস্তু ল'লে হেল্ল' মই সন্তলিৰ পৰা আহিছোঁ ল'লে সকলো বস্তু ল'লে হয় লৈছোঁ কি কি পালে আমাৰ গোটেই পাব লগা বস্তুখিনি পাইছোঁ আৰু ল'ৰা এজন বাহিৰত গ'লে আহি পোৱা নাই সেইকাৰণে অলপ ৰখি আছোঁ আহিছোঁ কি কৈছে মোৰ আমাৰ পলিং পাৰ্টিৰ কাৰণে কোনো গাড়ী মেনেজো হোৱা নাই হাজো 172 পি এছ অঁ এতিয়ালৈকে মেনেজ কৰা ছেক্টৰ অফিচাৰক বাৰে বাৰে ফোন কৰি আছোঁ এনেদৰে কিছু সমস্যাৰো সন্মুখীন হৈছে তেওঁলোক গাড়ী পোৱা নাই বুলি তেওঁলোকে এনেদৰে আমাৰ ওচৰত তেওঁলোকে জনাইছে আৰু যিদৰে দেখাইছে হাতে হাতে বাকচ লৈ তেওঁলোকে ই ভি এমৰ মেচিন লৈ সকলো তেওঁলোকে এনেদৰে ওলাইছে পৰীক্ষা নিৰীক্ষা চলাইছে তেওঁলোকে দিনটো পৰীক্ষা নিৰীক্ষা চলাইছে আমিনগাঁও জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত পুৱাৰ ভাগৰ পৰা কটকটীয়া নিৰাপত্তা বেষ্টনি আমি দেখিছোঁ আৰক্ষীৰ লোক কটকটীয়াভাৱে মোতায়ন কৰা হৈছে আৰু ইয়াত তেওঁলোকক এনেদৰে যিসমূহ ভোটিঙৰ যিসমূহ সামগ্ৰী কি কি পালে আপুনি গোটেইখিনি পালোঁ গাড়ী পোৱা নাই এতিয়ালৈকে আৰু বাকী সকলো সামগ্ৰী পাইছে কাইলৈ বাবে প্ৰস্তুত ৰেডি হৈ আছে আমি আপুনি হয় হয় ঠিকে আছে দিয়ক আপুনি ক'ৰ আছে ঠিকে আছে সকলো ঠিকে আছে সকলো ঠিকে আছে সকলো ঠিকে আছে বুলি তেওঁলোকে নিজ মুখেৰে এনেদৰে জনাইছে আমি দেখুৱাইছোঁ আমাৰ দৰ্শকসকলক যে কিদৰে পুৱাৰ ভাগৰ পৰা আমিনগাঁও এই ব্যস্ততা পৰিলক্ষিত হৈছে গুৱাহাটী লোকসভা সমষ্টিৰ যি 10টা বিধানসভা সমষ্টি আছে তাৰে 4টা বিধানসভা সমষ্টিৰ বাবে এনেদৰে ইয়াত আমিনগাঁৱত যিসমূহ ভোটিঙৰ বাবে ভোটগ্ৰহণৰ বাবে যিসমূহ সামগ্ৰী আছে এইসমূহ এনেদৰে বিতৰণ কৰা হৈছে আমিনগাঁৱত আৰু সমান্তৰালভাৱে কোকৰাঝাৰতো জিলা প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে পুৱাৰ ভাগতে পলিং প্ৰিজাইডিং বিষয়াসকল ৰাওনা হৈছে ভোট কেন্দ্ৰসমূহলৈ এইদৰে বাহন অধিগ্ৰহণ কৰা হৈছে আৰু অধিক খবৰ জনাব আমাৰ সাংবাদিক শান্তিগিৰি নাৰ্জাৰী 23 এপ্ৰিল ৰাজ্যখনত তৃতীয় পৰ্যায় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচন হ'ব কাইলৈ 23 এপ্ৰিলত এনেদৰে ৰাজ্যখনৰ 4টা সমষ্টি কোকৰাঝাৰ ধুবুৰী বৰপেটা আৰু গুৱাহাটী এনেদৰে ইয়াৰ আজি দিনটোত নির্বাচনী প্রশাসনের পর যেটা প্রস্তুতি এটা থঙ্কর হয়ে পড়েছে ইয়ার সম্পূর্ণ হয়ে উঠেছে দেখা গেছে ইয়ার হাতত প্রেসিডেন্ট অফিসার সকল পলিং বিষয়াসকল তেখেতসকলে নিজ নিজ গন্তব্য স্থানের ই ভি এম মেশিন সহ তেখেতসকলে নির্বাচনী খণ্ড করার সময় যিকোনো লাখটিয়াল বস্তুবর লৈ নিজ নিজ গন্তব্য স্থানত যাব কারণে তেখেতসকলে এটি সাজু হয়েছে অহা কাইলৈ ৰাতিপুৱা 7 বজাৰ পৰা নির্বাচনের যে ভোটদান আরম্ভ হবে দেখা গেছে ইয়ার ইয়াক সম্পূৰ্ণ কৰি তুলিছে জিলা প্ৰশাসন তথা নিৰ্বাচনী যিটো প্ৰশাসনৰ নিৰ্বাচন প্ৰশাসনৰ পৰা দেখা গৈছে ইয়াৰ আজি দিনটো ক'ব লাগিব কোকৰাঝাৰ লোকসভা সমষ্টিৰ ভিতৰত 10খন MLA ছেগমেণ্ট আছে এই 10খন MLA ছেগমেণ্টৰ পৰা প্ৰায় 17,65,000 ভোটাৰসকল নিজ মনৰ পচন্দ প্ৰাৰ্থী তেখেতসকলে ভোটদান সাব্যস্ত কৰিবলৈ 5 বছৰ কাৰণে লোকসভা নিৰ্বাচন কৰিব দেখা গৈছে ইয়াৰ নিৰ্বাচনো অহা কাইলৈ ইয়াৰ শৃংখলাবদ্ধ অনুষ্ঠিত কৰিবৰ কাৰণে দেখা গৈছে যে ইয়াৰ
প্রেসিডিং বিষয়াসকল পোলিং বিষয়াসকল তেখেতসকলে ইতিমধ্যে তেখেতসকলে বিভিন্ন গন্তব্য স্থান তেখেতসকলে রওনা ইতিমধ্যে আরম্ভ হয়েছে আর যিসকল ব্যক্তি পোলিং বিষয়াসকল বা প্রেসিডিং বিষয়াসকল তেখেতসকলে ইতিমধ্যে যোৱা তেখেতসকলে নিজ গন্তব্য স্থানত যাব কারণে তেখেতে সাজু হয়েছে। ইয়ার আরক্ষী সহ ইয়ার সেন্ট্রেল প্যারামিলিটারি ফোর্সেস তেখেতসকলে ইতিমধ্যে সাজু হয়েছে, নিজ নিজ ট্রান্সপোর্ট সেলত তেখেতসকলে ইতিমধ্যে আহি পেলে সাজু হয়েছে। দেখা গৈছে ইয়ার যেহেতু নির্বাচন কাইলেই রাজ্যখনের চারিখন সমষ্টির নির্বাচন অনুষ্ঠিত করা হবে, এনেদরে দেখা গৈছে ইয়ার কক্রাঝার গভর্নমেন্ট হায়ার সেকেন্ডারি খেলপথারপরা ইয়ার ট্রান্সপোর্ট সেলরপরা তেখেতসকলে নিজ নিজ গন্তব্য স্থানত যাব কারণে ইয়াত দেখা গৈছে সুন্দর পরিবেশনের মাধ্যমে পোলিং বিষয়াসকল পোলিং প্রেসিডিং বিষয়াসকল তেখেতসকলে আহি পেলে তেখেতসকলে সাজু হয়েছে সুন্দর পরিবেশ। মই কথা পাতি বিচাৰিছো এজন পোলিং বিষয়া দাদা, আপনার দ্বিতীয় কত পরিছে অহাকালি যদি নির্বাচন হব? মোটো অহাকালি হব বংশীগাঁও গার্লস এল পি স্কুল মোটো। আপনার সাজু নহয় বড় আপনার সাজু আছে? দাদা আপনার কত পরিছে? একইলগে বংশী একইলগে আপনার সম্পূর্ণ সাজু? সাজু মানে হ্যাঁ রেডি আপনার ট্রান্সপোর্ট রেডি? রেডি রেডি একেলে যাম বস্তু বানি লো যাম। এতিয়া ইভিএম আপনার সংগ্রহ করলে? করলে সব করলে। এনেদরে যিসকল পোলিং বিষয়াসকল বা প্রেসিডেন্ট বিষয়াসকল তেখেতসকলে নিজ নিজ গন্তব্য স্থানত যাব কারণে রওনা হব কারণে সাজু হয়েছে। দেখা গৈছে অহা কাইলৈ ৰাতিপুৱা ভাগৰ ৰাতিপুৱা 7 বজাৰ পৰা নির্বাচন মতদান আরম্ভ হবে। এনেদরে দেখা গৈছে ইয়ার কাইলৈ নির্বাচনটো সু কলমে ফার করবে কারণে দেখা গৈছে ইয়ার হাতত ইয়ার ইভিএম মেশিন সহ নির্বাচন সময়সীমা লাখতিয়াল বস্তু সমূহ এটি লৈ পেলাই তেখেতসকলে সাজু হয়েছে। পোলিং বিষয়াসকল প্রেসিডেন্ট বিষয়াসকল তেখেতসকলে এনেদরে কিছু সময় পিছতে কোনোবা কোনোবা বিষয়াসকল তেখেতসকলে নিজ গন্তব্য স্থানত ট্রান্সপোর্ট যাত্রা আরম্ভ করব। দেখা গৈছে ইয়ার উৎসব মুখর বাতাবরণ, কেন 5 বছর মনে মনে নির্বাচন আহে আর যায়। 5 বছর কারণে পাবলিক রিপ্রেজেন্টেটিভ নির্বাচন করার অহা কাইলে যদি সুবিধা লাভ করব নাগরিক দেশ নাগরিক এনেদরে দেখা গৈছে ইয়ার রাজ্যখন চারিটা সমষ্টির লগতে কক্রাঝার লোকসভা সমষ্টিতো কাইলে নির্বাচন অনুষ্ঠিত করা হব। কক্রাঝার লোকসভা সমষ্টির ভিতর ইয়াত 2,342 ভোট কেন্দ্র অহা কাইলৈ 17,65,000 ভোটদাতাসকলে কাইলৈ নিজৰ মনৰ পছন্দৰ প্ৰাৰ্থীকে ভোটদান কৰি পেলাই 5 বছৰ কাৰণে নিৰ্বাচিত কৰিব লোকসভা এম পি। এনেদৰে দেখা গৈছে সুন্দৰ পৰিৱেশ ইয়াৰ কিছু সময় আগৰ পৰা যিসকল ব্যক্তি দূৰ দূৰণি গন্তব্য স্থান যাব লগা হৈছিলে তেখেতসকলে ইতিমধ্যে এই স্থানৰ পৰা তেখেতসকল যাত্ৰী ট্ৰেভেল চলে তেখেতসকলে ট্ৰেন্সপৰ্টে তেখেতে যাত্ৰা আৰম্ভ কৰিছে আৰু কিছু সংখ্যক পোলিং বিষয়াসকল বা প্ৰেচিডিং বিষয়াসকল তেখেতসকলে এই স্থান যাত্রা করব নিজ গন্তব্য স্থান, কেন অহা কাইলে 7 বজাৰ পৰা ভোটদান সাব্যস্ত করা আরম্ভ হবে। এনেদরে দেখা গৈছে সুন্দর পরিবেশ ইয়ার লাইন আপ করেছে ইতিমধ্যে বিভিন্ন স্তরের ইয়ার ট্রান্সপোর্ট যান বাহন ইতিমধ্যে ইয়ার সাজু করা হয়েছে। মই যদি কথা পাতি যাও ইয়ার দেখা গৈছে হোমগার্ড জওয়ানসকল নিয়োগ করা হয়েছে অহা কাইলে যদি নির্বাচন ইয়ার অনুষ্ঠিত করা হব। দাদা আপনার দ্বিতীয় কত পরিছে? চন্দ্রপাড়া সাজু নির্বাচন যাব কারণে সাজু হয়েছে? সাজু হয়েছে। আপনার বই বস্তু সব সংগ্রহ করা হল? আছে। এনেদরে ইয়া দেখা গৈছে হোমগার্ড জওয়ানসকল অসম আরক্ষী জওয়ান। দাদা আপনার ডিউটি কত পড়ছে? আমার ডিউটি পড়ছে এই যে সুকানজোড়া। আপনি হাজু নির্বাচন ডিউটি দিব কারণে? হ্যাঁ রেডি রেডি। হ্যাঁ এটি আমি যাম ভাষাত খালু আপনার একেবারে বই বস্তু লওয়া হেক লওয়া হেক আমার সেক্টর আহিলে আমি গুছি যাম। আপনার কোন সেক্টর উপরে?